আজি 2 ছেপ্টেম্বৰ পৰাই ৰাজ্যৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও খবৰ যুগুত হৈছে। ধামাকা খবৰ প্ৰত্যেকটো খবৰ জনাম। প্ৰথম খবৰটো অবৈধ শ্ৰমিক লকডাউনৰ ঘোষণা। আজিৰ পৰা ৰাজ্যৰ কোন কোন জিলাত চলিব অবৈধ শ্ৰমিক ধৰা অভিযান। কঠোৰ হৈ পৰিছে অসম আৰক্ষী, সমগ্ৰ অসমত এতিয়া ফেলি পৰিছে অবৈধ স্বামীৰ বিৰুদ্ধে অভিযান। আজি আৰক্ষীয়ে কোন কোন জিলাত চলাব অভিযান, সমগ্ৰ তথ্য আহি পৰিছে আমাৰ হাতত। কিন্তু হাজাৰ হাজাৰ স্বামী গ্ৰেপ্তাৰ হ'ব সমগ্ৰ অসমত এই মুহূৰ্তত তালিকা আহি পৰিছে। ৰূপহীহাট, ধিং, বটদবা, মৰিগাঁও, লাহৰিঘাট, লখিমপুৰ, ৰঙাপাৰা, নাওবৈচা আদিত চলিব অভিযান। বিশেষকৈ ধুবুৰী জিলাত আজি চলিব অবৈধ স্বামী ধৰা অভিযান। আৰু কিছু সময়ৰ পিছতে আৰক্ষীয়ে খবৰ অনুসৰি আৰম্ভ কৰিব এই অভিযান। কোন কোন অবৈধ স্বামী এতিয়া জালত পৰিব আৰক্ষীৰ হাতত? ইতিমধ্যে যিহেতু আহি পৰিছে বহুতো লিষ্ট, এফালৰ পৰা লিষ্ট লৈ এতিয়া আৰক্ষীয়ে অভিযান চলাই নিশাই নিশাই চলাব অবৈধ স্বামীৰ বিৰুদ্ধে। পাছৰটো খবৰ, হিমন্ত বিশ্ব শৰ্মাৰ এক জৰুৰী নিৰ্দেশনা দিছে অসম আৰক্ষীক। কোনো কাৰণতে ইতিমধ্যে এনে কাম কৰিলে ক্ষমা কৰা কোনো দয়া নাই। আৰু হিমন্ত বিশ্ব শৰ্মাই কৈছে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হুংকাৰ অসম পুলিচক, অসম পুলিচক সাৱধানবাণী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। পুলিচে চৰিত্ৰ সলনি কৰিব লাগিব বুলি কৈছে হিমন্ত বিশ্ব শৰ্মাই। ৰাইজক দাবী ধমকি মাৰি ভাবুকি দিয়া আৰক্ষীৰ এই পৰম্পৰা এতিয়া হিমন্ত চৰকাৰৰ দিনত নচলিব বুলি হিমন্ত বিশ্ব শৰ্মাই খুদ সংবাদ মাধ্যমৰ আগত স্পষ্ট কৰিছে আৰু ভাবুকি দিছে অসম পুলিচক। আৰু আগতে দাবী হুমকি মাৰি পুলিচে চলিছিল, এতিয়া সেইদিন নচলিব কাৰণ এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ চলি আছে। পুলিচৰ শীৰ্ষ বিষয়াই হওক, লাগিলে SP পৰ্যন্তই হওক, কোনো সাৰি নাযাব। DGPয়ে ইতিমধ্যে সকলো পুলিচলৈ এই বাৰ্তা প্ৰেৰণ কৰিছে। DGPয়ে কৈছে, কৈ থকা সকলো কথা SP পৰ্যায়ৰলৈকে পুলিচে বুজি পালে ভাল বুলি কৈছে, নহ'লে বিপদ হ'ব, SPও বিপদ হ'ব। আৰক্ষীয়ে এক প্ৰকাৰ সকিয়নি দিছে আৰক্ষীক সকিয়নি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। পাছৰটো খবৰ, পুনৰ হুংকাৰ নৰেন্দ্ৰ মোদীক। নৰেন্দ্ৰ মোদী চৰকাৰ ভঙাটো অনিবাৰ্য, পুনৰ ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হোৱাটো অনিবাৰ্য কৰিছে। ব্ৰিটিছেও কংগ্ৰেছ মুক্ত কৰিব নোৱাৰিলে, ভাৰতক নোৱাৰিলে কংগ্ৰেছ মুক্ত কৰিব নৰেন্দ্ৰ মোদীয়ে কেনেকৈ পাৰিব? কংগ্ৰেছ মুক্ত ভাৰত শ্লোগান দিছিল নৰেন্দ্ৰ মোদীয়ে, কিন্তু ব্ৰিটিছে কংগ্ৰেছ মুক্ত কৰিব নোৱাৰিলে বুলি আৰু এতিয়া নৰেন্দ্ৰ মোদী চৰকাৰো উফৰি যাব বুলি কৈছে ৰাহুল গান্ধী আৰু কংগ্ৰেছ ইণ্ডিয়াই। আৰু ব্ৰিটিছে যিহেতু কংগ্ৰেছ মুক্ত ভাৰতক কৰিব নোৱাৰিলে আৰু নৰেন্দ্ৰ মোদীয়ে কংগ্ৰেছ মুক্ত ভাৰত কৰিব নোৱাৰে, নৰেন্দ্ৰ মোদী কোন বুলি প্ৰশ্ন কৰিছে। ছুপাৰ পাৱাৰ হৈ থকাৰ সময়ত ইংলেণ্ড কংগ্ৰেছ মুক্ত ভাৰত কৰিব নোৱাৰিলে, যি সময়ত ছুপাৰ পাৱাৰ হৈ আছিল ইংলেণ্ড, আৰু ছুপাৰ পাৱাৰ হৈ থকাৰ সময়ত ইংলেণ্ডে যদি কৰিব নোৱাৰিলে, এতিয়া নৰেন্দ্ৰ মোদীয়ে কেনেকৈ পাৰিব? কংগ্ৰেছে ব্ৰিটিছক ভাৰতৰ পৰা খেদিলে বুলি কৈছে আৰু নৰেন্দ্ৰ মোদীয়ে এতিয়া ভাবে কংগ্ৰেছ মুক্ত ভাৰত কৰিব, এয়া সম্ভৱ নহয়। আৰু ইতিমধ্যে ইণ্ডিয়াৰ বৈঠকত ৰাহুল গান্ধীয়ে এই মুহূৰ্তত বিস্ফোৰণ মন্তব্য কৰি নৰেন্দ্ৰ মোদীক ইতিমধ্যে আক্ৰমণ কৰিছে। আৰু 24ৰ প্ৰাক মুহূৰ্তত দেশত NDA চৰকাৰ অৰ্থাৎ BJP চৰকাৰ সম্পূৰ্ণৰূপে ভাঙি ধ্বংস হৈ পৰিব আৰু কংগ্ৰেছে চৰকাৰ গঠন কৰিব বুলি কৈছে। আৰু ইতিমধ্যে BJPত বিসম্বাদ সৃষ্টি হৈছে বুলিও এক প্ৰকাৰ স্পষ্ট কৰি দিছে কংগ্ৰেছে। পাছৰটো খবৰ, এতিয়া BJPত হৈছে কি? অসম BJPও সম্পূৰ্ণ ধ্বংস স্তূপত, যুদ্ধ এখন হৈছে, সমগ্ৰ ন পুৰণি BJPৰ মাজত এখন বৃহৎ ডাঙৰ যুদ্ধ। কিয়নো ৰাজেন গোৱাই, সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ পৰা আৰম্ভ কৰি BJPৰ শীৰ্ষ নেতৃত্বৰ গোপন বৈঠক হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে। কিয়নো আহি আছে আগন্তুক লোকসভা নিৰ্বাচন, তাৰ প্ৰাক মুহূৰ্তত এতিয়া BJPত অন্তকণ্ডলে দেখা দিছে। বিশেষকৈ ন BJP আৰু পুৰণা BJPৰ মাজত এখন যুদ্ধ স্পষ্ট হৈ পৰিছে। সমষ্টি পুনৰনিৰ্ধাৰণৰ পাছৰে পৰা ৰাজ্যত অভ্যন্তৰীণে BJPৰ যুদ্ধ স্পষ্ট কৰি দিছে, সৃষ্টি হৈছে ক্ষোভ আৰু অসন্তুষ্টিৰ। আৰু ইতিমধ্যে দলৰ কেইবাগৰাকীও নেতাই BJP দল ত্যাগ কৰিছে, বিভিন্ন পদৰ পৰা পদত্যাগ কৰিছে। ইতিমধ্যে সিদ্ধাৰ্থ ভট্টাচাৰ্য, ৰাজেন গোহাঁই, তাৰপিছতে ৰমাকান্ত দেউৰী শোক প্ৰকাশ কৰিছিল, তাৰপিছতে আৰু কেইবাগৰাকীও বিষয়েও শোক প্ৰকাশ কৰিছে। আৰু তাৰ মাজতে আন এটা ভয়ানক খবৰে দেখা দিছে BJPত, যে চাকৰি কেলেংকাৰী লৈ লাখ লাখ টকাৰ যি কেলেংকাৰী BJPৰ নেতাই কৰিছে, তাৰ পৰা এতিয়া বিভিন্ন সময়ত BJPৰ ইজনৰ পিছত সিজন বাঘা বাঘা নেতা বিপদত পৰিছে। আৰু তেওঁলোকে কৈছে যে ওপৰলৈকে BJPৰ টকা খাইছে, কিন্তু আচল কথাটো হ'ল কি, BJPৰ টকা কোনে খালে ওপৰলৈকে? তেওঁলোকে 50,000 লৈ আৰু ওপৰ মহলাক 2,50,000 টকা দিছিল প্ৰতিগৰাকী প্ৰাৰ্থীৰ নামত। এনেকৈ শ শ কোটি টকা কোনে হৰলুপ্ত কৰিলে তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে আৰু অন্তকণ্ডলে দেখা দিছে এতিয়া ধ্বংসস্তূপত BJP দল। পাছৰ খবৰ, ইতিমধ্যে অসমত এক উচ্ছেদ অভিযান চলিছে, হাজাৰ হাজাৰ লোকৰ ঘৰ ভাঙি দিয়া হৈছে। আৰু এই মুহূৰ্তত উচ্ছেদৰ বিৰুদ্ধে
উলংগ হৈ ইতিমধ্যে প্ৰতিবাদ কৰিলে অসমত প্ৰথমবাৰৰ বাবে মহিলাই। কিয়নো বিজেপি চৰকাৰ বেটী বচাও বেটী পঢ়াও অভিযানৰ দিনৰ অমৃতকালত এতিয়া অসমৰ মহিলা উলংগ হ'ব লগা হৈছে। আজিৰ পৰা গুৱাহাটী শিলঘাটত পুনৰ উচ্ছেদ চলিছে, ভাঙি পেলোৱা হৈছে শতাধিক ঘৰ দুৱাৰ আৰু বিল্ডিং। পুৱাৰে পৰা চলা উচ্ছেদ অভিযানৰ সময়ত উত্তপ্ত হৈ পৰিছে পৰিস্থিতি। এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে নটিচ জাৰি কৰি প্ৰতিবাদ কৰি নটিচ জাৰি কৰি ঘৰ ভাঙাৰ নিৰ্দেশ দিছিল। তাৰপিছতে ইতিমধ্যে উচ্ছেদ চলি থকাৰ মাজতে মহিলা অৰ্ধদং নহয় আৰু এই মুহূৰ্তত অসমত অসমীয়া মহিলা ইতিমধ্যে উলংগ হোৱাৰ এক খবৰে চাঞ্চল্যকৰ সৃষ্টি কৰিছে। দুই মহিলাই অৰ্ধদগ্ন হৈ উচ্ছেদ অভিযানৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে। এতিয়া প্ৰতিবাদ সাব্যস্ত কৰে আন উচ্ছেদিত লোকসকলেও। আৰক্ষীয়ে 20 গৰাকী মহিলাক আটক কৰে। আটকাধীন মহিলাৰ ভিতৰত আছে গৰ্ভৱতী মহিলা। প্ৰতিবাদ স্থলীৰ পৰা আৰক্ষীয়ে চোঁচৰাই নিলে মহিলা প্ৰতিবাদকাৰীক। আৰু এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাৰ দিনত এটা ভয়ানক কাণ্ড সংঘটিত হৈছে যে উচ্ছেদ অভিযান। এই উচ্ছেদ অভিযানৰ বিৰুদ্ধে এতিয়া ওলাইছে হাজাৰ হাজাৰ লোক আৰু মহিলাসকল বিশেষকৈ এতিয়া বিপদত পৰিছে। মহিলাসকলক চোঁচৰাই নিয়া হৈছে উচ্ছেদৰ স্থলীত প্ৰতিবাদ কৰাৰ বাবে। এই সময়তে দেহৰ কাপোৰ খুলি পেলালে প্ৰতিবাদকাৰীয়ে। টানি চোঁচৰাই প্ৰতিবাদকাৰীক আটক কৰিছে অসম আৰক্ষী। এই মুহূৰ্তত অতি চাঞ্চল্যকৰ শিহৰণকাৰী ভয়াৱহ ঘটনা সংঘটিত হয়। পাছৰ খবৰ, হঠাৎ চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহা এক বৃহৎ ডাঙৰ বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ডি এৰ ক্ষেত্ৰত। কিয়নো চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহা ৰাজ্য চৰকাৰে বৃদ্ধিৰ সিদ্ধান্ত। ৰাজ্য চৰকাৰ কৰ্মচাৰী পেঞ্চনাৰসকলৰ মৰ্গীয়া বনাছ ডিয়াৰনেছৰ ভাত্তা 12% পৰ্যন্ত বৃদ্ধিৰ ঘোষণা কৰা স্পষ্ট কৰিছে সংবাদ মাধ্যমৰ আগত। আৰু এই খবৰ অনুসৰি এতিয়া চৰকাৰী কৰ্মচাৰীসকলৰ ডি এ 20% বৃদ্ধি পাব আৰু কৰ্মচাৰীসকলে ইতিমধ্যে এই কথা স্পষ্ট কৰি দিছে। 12% ডি এৰ বৃদ্ধিৰ ফলত এতিয়া সৰ্বমুঠ 20% পৰ্যন্ত বৃদ্ধি হৈ পৰিব আৰু প্ৰতিমাহে 120 কোটি টকা আৰু বছৰি 1440 কোটি টকা অতিৰিক্ত বোজা পৰিব চৰকাৰৰ। কিন্তু চৰকাৰে কৈছে আমাৰ হাতত যদি বোজা পৰে তেওঁ কৰ্মচাৰীসকলৰ বাবে এই কাম কৰিব আৰু কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধি কৰাৰ কোনো নুই নকৰে বুলি স্পষ্ট কৰিছে চৰকাৰে। পাছৰটো খবৰ, হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত এতিয়া এছ পি ডি এছ পি পৰা আৰম্ভ কৰি বাঘা বাঘা বীজ এতিয়া চৰকাৰী চাকৰিয়াল গ্ৰেপ্তাৰ হৈছে। এই মুহূৰ্তত ব্ৰিক ব্ৰেকিং, চি আই ডি জালত পৰিছে বজালীৰ ডি এছ পি পুষ্কল গগৈ, পাটচাৰকুচি থানাৰ অ' চি অনুপম পাটৰিকে ধৰি এছ পিও ইতিমধ্যে তৎক্ষণিক বদলি কৰিছে। যিকোনো মুহূৰ্তত বজালীৰ এছ পি গ্ৰেপ্তাৰ হ'ব। চুপাৰী ব্যৱসায় গোচৰ ভিত্তিত আটক কৰা হৈছে আৰক্ষী বিষয়াগৰাকীক। ডি এছ পি পৰ্যন্ত বিষয়া গ্ৰেপ্তাৰ হৈছে। ভৱানীপুৰৰ এ এছ আই দেৱজিৎ গিৰি আৰু শংকৰ দাসকো গ্ৰেপ্তাৰকো কৰা হৈছে আটক। চুপাৰী ব্যৱসায়ৰ পৰা বৃহৎ পৰিমাণৰ ধন আত্মসাতৰ অভিযোগতেই আটক কৰা হৈছে বজালীৰ এছ পি কাৰ্যালয় গৃহৰক্ষী জোৱান দীপজয় কলিতাকো। বজালীৰ ডি এছ পি পুষ্কল গগৈৰ বিৰুদ্ধে আছে এ পি এছ চিত বক্ৰ পথেৰে চাকৰি লোৱাৰ অভিযোগ। আৰু ডিব্ৰুগড় আৰক্ষীয়ে দাখিল কৰা চাৰ্জশ্বীটতো আছে পুষ্কল গগৈৰ নাম। আৰু গ্ৰেপ্তাৰিত আৰক্ষীসকলক গুৱাহাটীলৈ অনা হৈছে। বিষয়টো সন্দৰ্ভত সকলো তথ্য ন্যায়িক আয়োগৰ প্ৰতিবেদনত দাখিল কৰা হৈছে এই মুহূৰ্তত। পাছৰ খবৰ, পুনৰ চিলিণ্ডাৰ গেছ চিলিণ্ডাৰ দাম কমিল। এই মুহূৰ্তত সাধাৰণ লোকৰ বাবে এক আন ভাল খবৰ, পুনৰ হ্ৰাস পালে ৰন্ধন গেছ চিলিণ্ডাৰ। পুনৰ প্ৰতিটো চিলিণ্ডাৰ 157 টকা, ইয়াৰ আগত 450 টকাকৈ হ্ৰাস কৰিছিল, এইবাৰ 157 টকাকৈ পুনৰ হ্ৰাস পৰিছে। অৱশ্যে ঘৰলৈ ধৰা চিলিণ্ডাৰ আৰু বাণিজ্যিক চিলিণ্ডাৰৰ কথা কিছু পাৰ্থক্য থাকে। চৰকাৰী তেল কোম্পানী আজি ছেপ্টেম্বৰ মাহৰ দ্বিতীয় দিনতে বাণিজ্যিক চিলিণ্ডাৰ দাম জাৰি কৰিছে আৰু প্ৰতি কিলোগ্ৰাম 19 কিলোগ্ৰাম চিলিণ্ডাৰ হ্ৰাস কৰিছে 157 টকাকৈ। এই মুহূৰ্ততে এক বহুতেই ভাল খবৰ, কিয়নো এই হ্ৰাসৰ পিছত চৰকাৰী চিলিণ্ডাৰ আৰু ইয়াৰ হ্ৰাসৰ পিছতে দিল্লীত বাণিজ্যিক চিলিণ্ডাৰ দাম 1500 টকালৈ 19 কিলোগ্ৰাম যিটো হৈছে সেইটো